অসম চুক্তিৰ 6 নং দফাৰ সম্পৰ্কত কেন্দ্ৰীয় চৰকাৰ গৃহ মন্ত্ৰালয়ে এখন উচ্চস্তৰীয় কমিটি প্ৰস্তুত কৰি দিছিল ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত আৰু সেই কমিটিখনত ছাত্ৰ সন্থাৰ সদস্য আছিল আৰু কমিটিয়ে নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত সকলো জাতি জনগোষ্ঠী দল সংগঠন বিশিষ্ট নাগৰিকৰ লগত কথাবতৰা পাতি অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে কি পন্থা হাতত লব পাৰি আটাইখিনি কথা অনুবিষ্ট কৰি ৰাজনৈতিক অধিকাৰ অৰ্থনৈতিক অধিকাৰ চাকৰি বাকৰি ভূমিৰ ক্ষেত্ৰত সকলো দিশতে বিতংভাৱে আমাৰ যিখিনি পৰামৰ্শ ছাত্ৰ সন্থাৰ পৰামৰ্শ কমিটিৰ পৰামৰ্শ আটাইখিনি পৰামৰ্শ অনুবিষ্ট কৰি 6 নং দফাৰ সম্পৰ্কত এখন প্ৰতিবেদন দাখিল কৰিছিল আৰু প্ৰতিবেদনখন দুৰ্ভাগ্যজনকভাৱে কেন্দ্ৰীয় চৰকাৰলৈ পঠিয়া নহল আৰু অসম চৰকাৰ ইয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে বিভিন্ন সময়ত অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে বিভিন্ন বিৰূপ মন্তব্য দিয়ে প্ৰতিবেদনখনৰ প্ৰয়োজন নাই প্ৰতিবেদনতকৈ ভাল কাম কাজ তেখেতসকলে কৰি আছে আৰু এই গুটি কথাবতৰাখিনি হৈছিল যে মুখ্যমন্ত্ৰী গৰাকীয়ে আসলতে প্ৰতিবেদনখন তেখেতে পুংখানুপুংখভাৱে পঢ়িছোৱা নাছিল বা পঢ়িছাবৰ কাৰণে তেখেতৰ হাতত সময় নাছিল পঢ়ি নুচোৱাৰ কাৰণে এনেকুৱা ধৰণৰ বিৰূপ মন্তব্য কৰি আছিল কিন্তু অতি ইতিবাচক কথা লখিমপুৰৰ যে কেবিনেট সভা আছিল সেই কেবিনেট সভাৰ আগত হয়তো তেখেতে প্ৰতিবেদনখন পঢ়িছে আৰু প্ৰতিবেদনখন পঢ়ি এটা কথা অনুভৱ কৰিছে তাত যিসমূহ পৰামৰ্শ উল্লেখ কৰা আছে সেই পৰামৰ্শসমূহে অসমীয়া জাতিৰ সুৰক্ষিত ভৱিষ্যত সুনিশ্চিত কৰিব সেই কথাটোতে অনুধাৱন কৰিছে তাত অসমীয়া মানুহৰ ৰাজনৈতিক অধিকাৰ অসমীয়া মানুহৰ চাকৰি বাকৰি অসমীয়া মানুহৰ অৰ্থনৈতিক সুৰক্ষা অসমীয়া মানুহৰ ভূমিৰ অধিকাৰ আটাইখিনি কথাৰ আটাইতকৈ উত্তম যে সেই প্ৰতিবেদনখন এই কথাটোতে অনুধাৱন কৰিছে আৰু লগে লগে অসম চৰকাৰৰ যিখিনি কৰিবলগীয়া বিষয় তেখেতে ইতিমধ্যে কৈছে যে 57টা বিষয় অসম চৰকাৰৰ হাতত আছে কৰিবলগীয়া আৰু সেই 57টা 2025 চনৰ এপ্ৰিল মাহৰ ভিতৰত তেখেতে সম্পূৰ্ণ কৰিব আৰু বাকি যিকিটা বিষয় আছে সেই বিষয়কেইটা কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি সমাধান কৰিবৰ কাৰণে চেষ্টা কৰিব প্ৰথমতে আমি এই কথাখিনি অনুধাৱন কৰাৰ কাৰণে প্ৰতিবেদনখন তন্নতন্নকৈ পঢ়ি অনুধাৱন কৰাৰ কাৰণে মুখ্যমন্ত্ৰী গৰাকীক আমি ধন্যবাদ জনাইছো আৰু আশা ৰাখিছো এতিয়াৰ পৰা অন্তত তেখেতে এই প্ৰতিবেদনখনক লৈ বিৰূপ মন্তব্য কেতিয়াও আগ নবহায় আৰু আমি অসমবাসী ৰাইজ সদৌ অসম ছাত্ৰ সন্থাই এই যিসমূহ অসম চৰকাৰৰ বিষয় এই বিষয়সমূহ নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত কৰাৰ যে প্ৰতিশ্ৰুতি দিছে সেই সময়সীমাৰ ভিতৰত আমি ফলাফল বিচাৰি বা ফলাফলৰ কাৰণে আমি আশাৰে বাট চাই ৰৈ আছো আৰু যিকিটা বাকী বিষয় সেই বিষয়কিটা কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি ইতিমধ্যে ফলাফলৰ কাৰণে যাতে অসমবাসী ৰাইজৰ ওচৰত কিবা সমাধান দিব পাৰে তাৰ কাৰণে আমি আশাৰে বাট চাই ৰৈ আছো গতিকে বিভিন্ন ধৰণৰ কথাবতৰা দেখিলো বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি দেখিলো এতিয়া আমি অসমবাসী ৰাইজে এই বিষয়সমূহত ফলাফল বিচাৰো অতি শীঘ্ৰে ফলাফল আমাক সেই আকাৰে আমি অসমবাসী ৰাইজ প্ৰতিবেদন প্ৰস্তুতকৰ্তাসকল আমি সকলোৱে ৰৈ আছো কাৰণ এটা স্পষ্ট কথা অসম চুক্তিৰ 6 নং দফাৰ যিসমূহ পৰামৰ্শৱলী সেই পৰামৰ্শৱলীসমূহৰ দাৰি কমা সহ সঠিক ৰূপায়ণেহে অসমীয়া জাতিৰ সুৰক্ষিত ভৱিষ্যত সুনিশ্চিত কৰিব এই কথাটো আমি আটাই বুজি পোৱা উচিত গতিকে এই বিষয়সমূহত অতি শীঘ্ৰে ফলাফললৈ ৰূপান্তৰ কৰিবৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী গৰাকীক আৰু আন যিসমূহ বিষয় আছে কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনা কৰি আগবঢ়াই লৈ যাবৰ কাৰণে তেখেতক আমি দায়িত্ব ল'বৰ কাৰণে আমি আহ্বান জনাইছো আৰু আমি ফলাফলৰ কাৰণে আশাৰে বাট চাই আছো আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ